নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল তথা ভিডিঅ'টোলৈ। আৰু আপোনালোকৰ যিটো ৰে'লৱে গ্ৰুপ ডি ৰিজাল্ট হয়, সেই গ্ৰুপ ডি ৰিজাল্টটো আজি আপোনালোকৰ চাব পাৰিব। আজি হৈছে 4 মাৰ্চ আৰু আপোনালোকে আজিৰ পৰা ৰে'লৱে গ্ৰুপ ডি ৰিজাল্টসমূহ চাব পাৰিব। বহুত কেণ্ডিডেট ৰৈ আছিলে ৰিজাল্টৰ কাৰণে, গতিকে আপোনালোকে গ্ৰুপ ডি ৰিজাল্টবিলাক আজিৰ পৰা চাব পাৰিব। আৰু কেনেদৰে চাব মই আপোনালোকক দেখাই দিছোঁ, গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। তো এইখনেই হৈছে ৰে'লৱে গ্ৰুপ ডি তথা অফিচিয়েলি ফালৰ পৰা অহা নটিচ হয়। আৰু সেই নটিচখনত উল্লেখ কৰিছে আপোনালোকৰ যিটো ৰে'লৱে গ্ৰুপ ডি ৰিজাল্ট দিব, ৰে'লৱে গ্ৰুপ ডি ৰিজাল্টটো 4 মাৰ্চ তথা আজি আপোনালোকে ওলাব আৰু 3টা বজাত ওলাব বুলি দিছে। 4 মাৰ্চ 3টা বজাত ওলাব, হয়তো অলপ দেৰি হ'ব পাৰে, গতিকে আপোনালোকে 3টা বজাত যে পাব সেইটো খাটাং নহয়। আৰু যিটো আপোনালোকৰ এতিয়া ৰে'লৱে গ্ৰুপ ডি ৰিজাল্ট দিব, আপোনালোকৰ তাৰ নাম থাকিব, যদিহে আপোনালোকৰ নাম থাকে তেতিয়াহ'লে আপোনালোকে পি ই টি এক্সাম দিব লাগিব, অৰ্থাৎ ফিজিকেলি ইফিচিয়েণ্টি টেষ্ট, সেইটো হ'ব আপোনালোকৰ পি ই টি, সেইটো আপোনালোকে দিব লাগিব। তাৰ কাৰণে আপোনালোকে এডমিট কাৰ্ড উলিয়াব লাগিব আৰু এডমিট কাৰ্ড উলিয়াবৰ কাৰণে তেওঁলোকে এটা ডেট দিব, আৰু সেই ডেটটোত আপোনালোকৰ যদি নাম থাকে তেতিয়াহ'লে আপোনালোকে এডমিট কাৰ্ডসমূহ উলিয়াব লাগিব। ইয়াৰ পিছত আপোনালোকে পি ই টি এক্সামৰ কাৰণে ৰেডি হ'ব লাগিব, ঠিক আছে। চ' আপোনালোকে ৰিজাল্ট চাবৰ কাৰণে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লাগিব, লগতে আপোনালোকৰ ডেট অফ বাৰ্থ তথা পাছৱৰ্ডটো লাগিব। তাৰপিছত আপোনালোকে তেওঁলোকে যিটো লিংক দিব, লিংকটোত গৈ আপোনালোকে লগ ইন কৰি পিনি নিজৰ নিজৰ ৰিজাল্টটো চাই ল'ব পাৰিব, ঠিক আছে। আৰু যেতিয়া লিংকটো আপোনালোকৰ এক্টিভেট হ'ব মই আপোনালোকক দি দিম, লগতে আপোনালোকে যিটো আৰ আৰ বি গুৱাহাটী অফিচিয়েলি ৱেবছাইট হয় তাত গৈও নিজে চাই ল'ব পাৰিব। চ' ভিডিঅ'টো ইমানখিনি এটা সৰু ইনফৰ্মেশ্যন আছিলে। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যেতিয়া আপোনালোকে ৰিজাল্টটো ওলাব তেতিয়া চাই ল'ব। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি ৰাখিব, যিকোনো ধৰণৰ ইনফৰ্মেশ্যনবিলাক আপোনালোকে লগালে সময়মতে পাই থাকিব। চ' এতিয়ালৈ ইমানেই, ধন্যবাদ।